Hello students, welcome to my class. এই ভিডিওটোত আমি আলোচনা কৰিম 13.3 এক্সারসাইজৰ কোৱেশ্চন নম্বৰ 52. তো কোৱেশ্চন নম্বৰ 52 কি দিয়া আছে আমি ফটাফট চাওঁ. 8 মিটাৰ উচ্চতাৰ আৰু 6 মিটাৰ ভূমি ব্যাসাৰ্ধৰ শঙ্কু আকৃতিৰ তম্বু এটা নিৰ্মাণ কৰিবলৈ 3 মিটাৰ বহল ত্ৰিপাল কিমান দীঘৰ প্ৰয়োজন হ'ব? ধৰি লোৱা যে দাঁতিবোৰ সিলাই কৰোঁতে আৰু কটা মেলা কৰোঁতে লোকচান হোৱা অতিৰিক্ত ত্ৰিপালৰ পৰিমাণ 20 সেন্টিমিটাৰ. আৰু কৈছে ইয়াত পাই ইকুৱেল টু 3.14 ধৰিবা. এতিয়া ষ্টুডেণ্টছ আমি ফটাফট চল্ভ কৰোঁ. ইয়াত কি কি দিয়া আছে লিখি ল'লোঁ. দিয়া আছে শংকুটোৰ উচ্চতা এইচ ইকুৱেল টু 8 মিটাৰ আৰু ভূমি ব্যাসাৰ্ধ দিয়া আছে আৰ, যিটো লৈছোঁ 6 মিটাৰ. এতিয়া শংকু এটা নিৰ্মাণ কৰিব লাগে, যিহেতু আমি শংকু এটা পাম. তো শংকুটো আমি বনাই ল'লোঁ. এইটো হ'ল আমাৰ শংকুটো টেণ্ট, যিটো তো ইয়াৰে আমাৰ এইটো যদি কেন্দ্ৰ হয় তলত থকা বৃত্তটোৰ কল্পনাহে কৰিম. এইটো উচ্চতা, উচ্চতাটো দিয়া আছে, এইটোক আমি উচ্চতা লম্ব উচ্চতাটোক এইচ বুলি ধৰিম. ইয়াৰ মান দিয়া আছে 8 মিটাৰ আৰু ইফালে এইটো হৈ গ'ল আমাৰ ব্যাসাৰ্ধ. ব্যাসাৰ্ধটোৰ মান দিয়া আছে আৰ ইকুৱেল টু এইটো 6 মিটাৰ দিয়া আছে. আমি এই নতি উচ্চতাটো উলিয়াব লাগে. এইটো আমি ধৰি ল'লোঁ এল বুলি, ঠিক আছে? এইটো কিমান, এই এঢলীয়া উচ্চতা বা হেলনীয়া উচ্চতাটো কিমান দীঘল আছে, ইংলিছত শ্লেণ্ট হাইট বুলি কয়, নতি উচ্চতাটো আমি উলিয়াব লাগে. সেইকাৰণে শংকুটোৰ নতি উচ্চতা আমি ধৰি ল'লোঁ এল বুলি, ঠিক আছে? আমি জানো বা যিহেতু বুলি লিখিলে হ'ল, যিহেতু এল ইকুৱেল টু ৰুট অভাৰ আৰ স্কুৱেৰ প্লাছ এইচ স্কুৱেৰ. এই ফৰ্মুলাটো আমি মনত ৰাখিব লাগিব. এইটো আৰ মানে ব্যাসাৰ্ধ, এইচ মানে লম্ব উচ্চতা, এল মানে হৈ গ'ল নতি উচ্চতা. এই তিনিটাৰ মাজৰ সম্বন্ধটো হৈ গ'ল এইটো এল এল ইকুৱেল টু ৰুট অভাৰ আৰ স্কুৱেৰ প্লাছ এইচ স্কুৱেৰ. এতিয়া আমি মানকেইটা আমি পাতি দিওঁ. তো আৰৰ মানটো আমাৰ কিমান আছিলে, 6 আছিলে, 6 স্কুৱেৰ আছে কাৰণে স্কুৱেৰ পাতিম. এইচৰ মানটো 8 আছে, স্কুৱেৰ আছে কাৰণে স্কুৱেৰ পাতিম. এতিয়া আমাৰ কিমান হৈ যাব, এইটো 36 প্লাছ এইটো 8 আঠ গুণ 64. তো আমি কিমান পালোঁ, এইটো ভিতৰে ভিতৰে 100 পালোঁ. 100 মানে কিমান, 100 মানে হৈ গ'ল 10 স্কুৱেৰ. তো স্কুৱেৰ থাকিলে ৰুট অভাৰটো কেনচেল হ'ব. এতেকে এলৰ মানটো কিমান পালোঁ, এলৰ মানটো আমি 10 পালোঁ. গোটেইবিলাক মিটাৰত আছিলে, এইটো মিটাৰ. তো আমাৰ নতি উচ্চতাটো কিমান পাই গ'লোঁ, 10 মিটাৰ. এতিয়া আমি এই তম্বুটোত ব্যৱহাৰ হোৱা ত্ৰিপালৰ কালিটো উলিয়াম. গতিকে আমি ইয়াত লিখিছোঁ তম্বুটোত ব্যৱহাৰ হোৱা ত্ৰিপালৰ কালি ইকুৱেল টু শংকুটোৰ বক্ৰপৃষ্ঠকালি হ'ব. শংকুৰ বক্ৰপৃষ্ঠকালিৰ ফৰ্মুলাটো আছিলে পাই আৰ এল. পাই মানে আমাক 3.14 ল'ব দিছে, আৰৰ মানটো আমাক দিয়া আছিলে কিমান, 6, নহয় জানো, 6 মিটাৰ আৰু এলৰ মান পাইছোঁ আমি 10. গোটেইকেইটা যদি আমি পূৰণ কৰি দিওঁ আমি পাওঁ 188.4, এইটো ইমান মিটাৰ স্কুৱেৰ হৈ গ'ল আচলতে তম্বুটোত ব্যৱহাৰ হোৱা ত্ৰিপালৰ কালি. এতিয়া আমি লিখিম, আকৌ দিয়া আছে ত্ৰিপালটোৰ প্ৰস্থ ধৰি লৈছোঁ বি 3 মিটাৰ, লোকচান হোৱা ত্ৰিপালৰ দিশ, অকণমান লোকচান হ'ব বুলি কৈছিলে কাৰণ কটা মেলা কৰোঁতে বা চিলাই কৰোঁতে অকণমান যিটো নষ্ট হয় সেইখিনি ত্ৰিপালৰ দিশ 20 চেণ্টিমিটাৰ আমাক দিয়া আছে. এই চেণ্টিমিটাৰ গোটেইবিলাক মিটাৰত আছে, এই চেণ্টিমিটাৰত আছে, গতিকে ইয়াক আমি মিটাৰলৈ নিম. তো আমি কি কৰিম, 20 চেণ্টিমিটাৰক আমি 100 দি হৰণ কৰিলে এইটো মিটাৰ হ'ব, হয়নে? তো আমি এতিয়া ইয়াক কিমান লিখিম, 0.2 এইটো মিটাৰ হৈ যাব. এইটো 100 দি হৰণ কৰাৰ লগে লগে চেণ্টিমিটাৰক আমি মিটাৰ ইয়াত লিখিব লাগে. এইটো এম লিখিছোঁ মই, এইটো এম মিটাৰ. তো 0.2 মিটাৰ হৈ গ'ল, ঠিক আছে? তো এতিয়া আমি ধৰি ল'ম যে ধৰা হ'ল ত্ৰিপালটোৰ দিশ, ত্ৰিপালৰ দিশ উলিয়াব লাগে যাৰ প্ৰস্থ আছিলে 3 মিটাৰ, নহয় জানো? ইয়াৰ পৰা এই 3 মিটাৰ প্ৰস্থ যিটো ত্ৰিপাল আছিলে তাৰ পৰাই আমি শংকুটো বা তম্বুটো বনাই আছোঁ. গতিকে তাত কিছুমান আকৌ নষ্ট হয় বুলি কৈছে. সেই নষ্ট হোৱা কাপোৰটোৰ বা ত্ৰিপালৰ দিশটো কিমান বুলি কৈছে, 20 চেণ্টিমিটাৰ, ঠিক আছে? তো আমি সেই ত্ৰিপালটোৰে আমি প্ৰস্থ উলিয়াব লাগে. তো আমি ধৰি ল'লোঁ ত্ৰিপালটোৰ দিশ এক্স বুলি ধৰি লৈছোঁ. গতিকে ব্যৱহাৰ হোৱা, একচুৱেলি আমি শংকুটো বনাওঁতে ব্যৱহাৰ হোৱা ত্ৰিপালৰ দিশটো কিমান হ'ব, কিমান হ'ব, এক্স মাইনাছ 0.2 হ'ব, হয়নে? এতেকে আচলতে ব্যৱহাৰ হোৱা ত্ৰিপালৰ কালি সমান কিমান হ'ব, তম্বুটোত ব্যৱহাৰ হোৱা ত্ৰিপালৰ কালিৰ সমান হ'ব. এতিয়া কালি বুলি ক'লে দিশ পূৰণ প্ৰস্থ নহয় জানো, দিশটো আছিলে এক্স মাইনাছ 0.2 আৰু প্ৰস্থ, প্ৰস্থ মানে আমি বি বুলি কৈছোঁ. তো তম্বুটোত ব্যৱহাৰ হোৱা আকৌ ত্ৰিপালৰ কালিটো আছিলে 188.4 মাইনাছ 0.2, আকৌ প্ৰস্থটো আমি কিমান লৈছিলোঁ, প্ৰস্থটো আছিলে আমাৰ 3 মিটাৰ. তো 188.4 এইটো ইমানেই লিখিলোঁ. এইটো তম্বুটোত ব্যৱহাৰ হোৱা ত্ৰিপালৰ কালি আমি উলিয়াই থৈছোঁ, প্ৰথমতে এইটোৱে উলিয়াইছিলোঁ, নহয় জানো? এতিয়া
এই তিনিটো দি আমি এইফালে হরণ করে দিও x মাইনাস 0.2 লিখিলু এইফালে 188.4 বাই 3 ইয়াত পূরণ হয়ে আছে তো হরত আহিব এটু যদি আমি হরণ করো কিমান পাও সাউ x মাইনাস 0.2 36 যা 18 36 গুণ 18 আকো এটু 3 2 গুণ 6 হব 6 হলে এইফালে 2 বাকি থাকিব দশমিকটো উঠাই দিলু 38 গুণ 26 এখিনি হব 188.4 ক 3 দি হরণ করিছবা 36 গুণ 18 এটো 8 আহিলে 3 2 গুণ 6 হলে তো এটো 2 দশমিকটো উপরলে উঠাই দিলু 4 আহিলে 38 গুণ 26 তো তোমালোকে দশমিকৰ পূৰণ হৰণ বিলাক নিশ্চয় জানা চাগে যদি না জানা মোক কমেন্টত জনাবা তোমালোকে তো x equal to কিমান হ'ব 62.8 এটো দশমিক কি কয় এটো মাইনাস আছে আমি সমান চিহ্ন ইটো পাৰি লৈ যাম এটো কি হ'ব প্লাস 0.2 এইটো আমি প্লাস কৰি দিয়া তেকে x কিমান হৈ যাব x2 হৈ যাব আমি পাম 63 এতেকে ত্ৰিপালটোৰ দিগ হৈ গ'ল আমাৰ 63 কি হ'ব এটো মিটাৰ হ'ব গুটেখিনি মিটাৰতে আমি লৈছিলোঁ নহয় জানো বা দিয়া আছিলে এটো হৈ গ'ল আমাৰ আনসারটো তেনহলে আজিৰ ভিডিওটো ইয়াতে খামৰিছোঁ ষ্টুডেণ্টছ থ্যাংক ইউ কিপ ওয়াচিং মাই চ্যানেল